নমস্কাৰ বন্ধুসকল, আজি মই লৈ আহিছোঁ এজন ভাৰতীয় ক্ৰিকেটাৰ আমাৰ অসমৰ ৰিয়ান পৰাগৰ বিষয়ে। ৰিয়ান পৰাগ সকলোৱে চিনি পায়, ৰাজস্থান ৰয়েলছৰ এজন ৰাইট হেণ্ড বেটিঙৰ প্লেয়াৰ। তেওঁৰ দেউতাকৰ নাম পৰাগ দাস, মাকৰ নাম মিঠু বৰুৱা। মাক মিঠু বৰুৱা হৈছে এগৰাকী সাঁতোৰবিদ। তেওঁ ঘৰ গুৱাহাটীত। তেওঁৰ জাৰ্চি নাম্বাৰ 5। তেওঁ চাউথ পইণ্ট স্কুল গুৱাহাটীত পঢ়ি আছে। তেওঁ এজন ৰঞ্জী ক্ৰিকেট প্লেয়াৰ। তেওঁ সৰুৰে পৰা ক্ৰিকেটৰ প্ৰতি আগ্ৰহী আছিল। 2017ত তেওঁ আণ্ডাৰ 19 ক্ৰিকেটত ইংলেণ্ডৰ সৈতে খেলিছিল আৰু আণ্ডাৰ 19 ক্ৰিকেট ৱৰ্ল্ড কাপত 2018ত তেওঁ ছিলেক্ট হৈছিল বিজয় হাজাৰে ট্ৰফিলৈ। আৰু বিজয় হাজাৰে ট্ৰফিটো তেওঁ ভাল প্ৰদৰ্শন কৰাৰ বাবে তেওঁ 2019ৰ IPL খেলিবলৈ ৰাজস্থান ৰয়েলছত যোগদান কৰে। IPL খেলা দ্বিতীয়জন অসমীয়া ক্ৰিকেটাৰ হৈছে ৰিয়ান পৰাগ।